हिंदू निर्यातन बंद करो, बंद करो, बंद करो। हिंदू निर्यातन बंद करो, बंद करो, बंद करो। बांग्लादेश में हिंदू निर्यातन बंद करो, बंद करो, बंद करो। होशियार, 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 होशियार। বহুত হিন্দু মানুহ আছে, বুদ্ধিষ্ট আছে, খ্ৰীষ্টান আছে, এওঁলোকে মানে এতিয়া বিৰাট বিপদত পৰিছে। এতিয়া মানে প্ৰথমতে ছাত্ৰ আন্দোলন আছিল, পিছত বেয়া মানুহ গুচি গ'ল, উশৃংখল মানুহ গুচি গ'ল। এতিয়া গৈ অকল যে হিন্দুক মাৰিছে সেইটো নহয়, বিৰোধী পাৰ্টিকো মাৰি আছে। তো আমাৰ হিন্দুৰ কাৰণে বেছি চিন্তা, কিয় নহয় 64 ডিষ্ট্ৰিক্টৰ ভিতৰত 51ত হিন্দুৰ ওপৰত আক্ৰান্ত হৈছে আৰু দোকান পাত লুট কৰিছে। তো আমি যদি বিভিন্ন স্থানৰ পৰা এইটো এটা আৱাজ দিওঁ, তেতিয়াহ'লে দিল্লীত গৈ দিল্লী জানিব, বাংলাদেশ জানিব, পিছত হয়তোবা আমাৰ অলপ উপকাৰ হ'ব। কোনটো সংগঠনৰ পৰা আজি আপোনালোকে প্ৰতিবাদী? এইটো মানে হিন্দু, ইয়াতে হিন্দু নাই, হিন্দু সুৰক্ষা পৰিষদ আছে আৰু আপোনাৰ কেইজনমান আৰ এছ এছৰো আছে, বেছি নহয় 2-4 জন, আৰু আমি ভাৰত বিকাশ পৰিষদো আছোঁ। আচ্ছা, আপোনালোকৰ দাবীটো কি মানে? দাবী মানে বাংলাদেশৰ হিন্দুৰ ওপৰত অত্যাচাৰ হ'ব নালাগে, বেলেগ মানুহক মাৰিব নালাগে, জুই লগাব নালাগে আৰু দেশটো শান্তি হ'ব লাগে। ক'ৰ পৰা কলৈকে এই সমদল বাহিৰ কৰিছে আপোনালোকে? ক'ৰ পৰা, ক'ৰ পৰা কলৈকে যাব এই সমদল, ৰেলীটো ক'ৰ পৰা কলৈকে যাব? এইটো মানে ৰেলীটো ইয়াৰ পৰা আহি গোবিন্দপল্লী হৈ বজাৰ হৈ নতুন বজাৰ হৈ আকৌ তাতে আকৌ সমাপ্ত হ'ব। কাৰোবাক মেমৰেণ্ডাম দিব নেকি? মেমৰেণ্ডাম ডিচিৰ ওচৰত যাব, ডিচিৰ ওচৰত মানে থ্ৰু ডিচি, প্ৰাইম মিনিষ্টাৰ, এডুকেশ্যন মিনিষ্টাৰ, ৰাষ্ট্ৰদূত।